brightest entertainment presents. তুমি গাড়ি গিফট দিলা এটকাও নোহোৱাকৈ কনস্ট্রাকশনৰ পার্টনার বনালা টকা খৰচ কৰিছা এটা কো পার্টি তাৰ কাৰণে ইমান কৰি আমি তাৰ পৰা কি আদায় কৰিব পাৰিছো তোমাৰ ফিউচাৰ ব্রাইট নহয় বুলি তুমি কেনেকৈ ভাবিলা অভিদাত কৈও কি জানি তোমাৰ ফিউচাৰটো আৰু ব্রাইট হ'ব পাৰে এতিয়া আৰু চিন্তা কৰি থাকি লাভ নাই যিমান পাৰি বুজাই বঢ়াই লিজাক সকলোতে খাপ খুৱাব লাগিব ন মই পিছে গৰগটি ভাল দেখা নাই মাতুতেটা ৰুৱা নাছিল কিয় তোৰ কি হৈছে নাতাশা নাই একো হোৱা নাই মিছা কথা নকবি একো যদি হোৱাই নাই তেনেহলে এনেকৈ মোক কণ্টেক্ট নকৰা হৈ গৈছে কিয় লাজত লাজত কিহৰ লাজ মই তোক আৰু তহঁতৰ ঘৰৰ মানুহক ফাঁকি দি আছিলোঁ মোৰ দেউতা যে দিবাকৰ হাজৰিকাৰ মানুহ আছিল সেই কথাটো লুকুৱাই ৰাখিছিলোঁ সেই কথাটো গম পাই আমাৰ ঘৰৰ সকলো মানুহ আচৰিত হৈছে হয় লিজা বা আমাৰ ঘৰলৈ যোৱাৰ পাছতহে সকলোৱে গম পাইছে যে তোৰ দেউতা আচলতে কোন আছিল মই সেই মানুহজনৰ ছোৱালী বুলি তহঁতে আগতে গম পোৱা হ'লে কিজানি তহঁতৰ ঘৰলৈ যাবলৈ নিদিলি হয় বৰদেউতা বা ককাহঁতে কি ক'লেহেঁতেন মই নাজানো কিন্তু এইবোৰ কথাই মোক মেটাৰ নকৰে তথাপিও ককাহঁতে লিজাবাক একচেপ্ট কৰি লৈছে ডোণ্ট ৱৰি তাইৰ নাম মোৰ আগত নল'বি তাই মোক চব শেষ কৰি দিলে তই এটা কাম কৰ তই এদিন আমাৰ ঘৰলৈ আহ তোৰ খুৰীয়েৰে সেইখন ঘৰত থকালৈকে মই তালৈ কেতিয়াও নাযাওঁ তাই এতিয়া মোৰ আটাইতকৈ ডাঙৰ শত্ৰু নহয় মানে সাগৰদাক সৰুদা বুলি মাতো যে সেইকাৰণেহে আপোনাক আনক যি বুলি মাতো মাতি থাকিবি মোক এই বৌ চৌ নামাতিবি বাইদেউ বুলি মাতিবি বুজিলি হ'ব যা চাহকাপ কৰি আন অ' বৌ অ' মানে বাইদেউ গাখীৰ চাহ খাবনে লাল চাহ খাব দেউতাই যি চাহ খায় দেউতাক চাহ একাপ দিব লাগে অ' বৰদেউতাইতো এই সময়ত চাহ নাখায় উত্তৰ নিদিবি তোক চাহ কৰিবলৈ কৈছো চাহ কৰ দেউতাক চাহকাপ মই দিওঁ আপুনি দিব নালাগে বৌ মানে বাইদেউ বৰদেউতাই যদি চাহ খাম বুলি কৈছে মই নিজে গৈ দি থৈ আহিম নালাগে মই দিম বোৱাৰীৰ হাতেৰে দেউতাক চাহ একাপ খুৱাব বিচাৰিছোঁ যা বনাব হ'ব মই এতিয়াই বনাই দিম বোৱাৰী হৈছোঁ যেতিয়া শহুৰকটো অলপ আলপৈচান ধৰিবই লাগিব বিৰহত লৈ ইয়াত এনেকৈ আছাহি
ইফালে মই গুটেইখন তোমাক বিচাৰি ফুৰিছো। ও এয়া কিবা গপেম নে খসা খসি কই গহিন হৈ আছা? মনটো মোৰ ভাল লগা নাই। মনটো ভাল লগা নাই নেকি? কোনোবা চম্পা চামেলিয়ে মন হৰি নিয়া নাইতো? সব সময়তে ধেমালি কৰি নাথাকিবিচোন। সঁচাকৈয়ে তোমাৰ কিবা হৈছে নেকি? নহলে কি মই ইয়াত ভাও ধৰি আছো নেকি? কি হৈছেনো? বাদ দেখিব, বেলেগ কথা। ৰবাচোন, তোমাৰ যদি কিবা সমস্যা হৈছে মোৰ আগত কোৱা, মোক নকৈনো বাৰু তুমি কাক কবা? কোৱা না কি হৈছে। নিজকে কিবা অপৰাধী অপৰাধী নিচিনা লাগি আছে। কিয়? কিবা নকৰিবলগীয়া কাম কৰিলা নেকি? অঁ, নকৰিবলগীয়া কামেই কৰিলোঁ। মই সিদিনা দিবাকৰ হাজৰিকা ঘৰলৈ যাব লগা হ'ল। কি, কিয় গৈছিলা তুমি তালৈ? মই নিজে যোৱা নাই নহয়, মোক লৈহে গৈছিল। কোনে? সাগৰ দা বৌয়ে। মোক লৈ বৌয়ে সিদিনা দিবাকৰ হাজৰিকা ঘৰলৈ গৈছিল। তাৰমানে সৰুবোৰ এতিয়াও তেওঁলোকৰ লগত সম্পৰ্ক আছে? সম্পৰ্ক নাথাকিলেনো কিয় যাব? মোৰ তালৈ গৈ এনেকুৱা লাগিছে যেন মই যেন বৰদেউতাহঁতৰ ওচৰত ডাঙৰ অপৰাধেই কৰিছোঁ। কামটো কিন্তু তুমি সঁচাকৈয়ে ভাল নকৰিলা। বৌয়ে তোমাক লগ ধৰিলেও তুমি নাযাওঁ বুলি ক'ব লাগিছিল। কেনেবাকৈ যদি তুমি যোৱাৰ কথা এইখন ঘৰৰ মানুহে গম পায়, বৰ সাংঘাতিক কথা হ'ব। ডাঙৰ দাহঁতে মোৰ ওপৰত থকা বিশ্বাস হেৰুৱাই পেলাব। তুমি নাযাওঁ বুলি ক'ব নোৱাৰিলা। বৌ যে তালৈ গৈছে মই গমেই পোৱা নাছিলোঁ। গেটৰ সন্মুখত ক'লে গাড়ী সুমিয়াই দিয়া। এই সৰুবোজনীও বৰ সাংঘাতিক বস্তু দেই। দিবাকৰ হাজৰিকাৰ লগত সম্পৰ্ক নাই বুলি কৈও মনে মনে সম্পৰ্ক ৰাখিছে। মই এতিয়া কি কৰোঁ? নহ'লে ডাঙৰদাকে কথাটো কৈ দিওঁ নেকি? কৈ দিলেও বৰ ডাঙৰ ঘটনা হৈ যাব পাৰে। কিন্তু নক'লেওতো মই তেওঁলোকক বিশ্বাসঘাতকতা কৰা নিচিনা নহ'বনে? এতিয়া পিছে কি কৰিম বুলি ভাবিছা? ভাবিছোঁ অকল ডাঙৰদাকে জনাই থওঁ। সাগৰদাৰ বৌ যে দিবাকৰ হাজৰিকাৰ লগত ঘনিষ্ঠ কথাটো আগতেই জানক। তহঁতৰ লগততো ভালকৈ বুজাবুজি ৰাখিবই লাগিব। আৰু এইখন ঘৰত ভালকৈ চলিবলৈ হ'লে ডাঙৰ দা, ডাঙৰ বৌ অপ্ৰিয় ভাজন হ'ব নোৱাৰি, নহয়নে? আৰে, তই এনেকৈ চাই হ'লি যে! মইতো নতুন বোৱাৰী, তহঁতেই শিকাই বুজাই ল'ব লাগিব। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে ও মাই গড। গুৱাহাটী খনত গাড়ী চলাব নোৱাৰা হৈছো, ইমান ট্ৰেফিক জাম, বিৰক্তিকৰ। তাতে মগজুত যেতিয়া ট্ৰেফিক জাম হয় সেয়া বেছি বিৰক্তিকৰ হয়। প্লিজ স্মৃতি, অফিচলৈ যোৱা টাইমটোত অন্তত শান্তিত যাব লাগে। কেনেকৈ শান্তিৰে যাবা? না ঘৰত শান্তি আছে না বাহিৰত। এইবোৰ কথা এতিয়া বাদ দিয়াচোন, মই দেখোন তোমাক কৈছোঁৱেই, লিজাক যদি তোমাৰ ভাল নালাগে তেনেহ'লে তাইক ইম্পৰ্টেঞ্চ নিদিলেই হ'ল। আমি যদি তাইৰ ওচৰত আঁঠু লৈ থাকিবলগীয়া হোৱা নাই। লাগিব, গুড যে যথেষ্ট বাঢ়িব তাৰ চিন দিছেই নহয় দুপাততে মোলাই। সেইবোৰে আমাক একো প্ৰভাৱ পেলাব নোৱাৰে। মই তোমাক কৈ থলো চাবা, এদিন তাই আমাৰ গোটেই ঘৰখনকে ডুবাব। সেইবুলি মই এতিয়া কি কৰিব লাগে? তুমি একো কৰিব নালাগে, ডুবিব ধৰা টাইটানিকৰ তুমি সেই বেহেলা বজোৱা মানুহজনহে। এতিয়া শেষ মুহূৰ্তত বেহেলা বজাই আনন্দকে কৰি থাকা। চোৱা, তুমি ডাঙৰ হৈ আহিছে, কিবা ভাবিছা তুমি তাইৰ কথা? চোৱা, ল'ৰা এটা চোৱা, যদি বিয়া দিম বুলি ভাবিছাই তেনেহ'লে এই বছৰতে বিয়া দি দিম। তাৰমানে বাপেক হিচাপে তোমাৰ কৰ্তব্য সেয়াই। মই যে ল'ৰা এটা বিচাৰিলে তোমালোকৰ পচন্দ নহ'ব মই ভালকৈ জানো। মই ক'ব খুজিছোঁ, তাইক এতিয়াই বিয়া দি দিলেই তোমাৰ পিতৃ দায়িত্ব শেষ হৈ যাব। তাৰমানে তাইৰো এটা এম্বিশ্যন থাকিব লাগিব, তাইক জানো আমি এটা ছিকিউৰ্ড লাইফ দিব নালাগিব। এই ক্ষেত্ৰততো মই কেতিয়াও কি প্ৰণালী কৰা নাই। তোমাক মই ষ্ট্ৰেটকৈ কৈ থৈছোঁ শুনা, মোৰ বোধেৰে বিজনেছ কৰিব তাইও পাৰিব, চৌধুৰী কোম্পানীজৰ দায়িত্ব পালন কৰিবলৈ তাইও অসমৰ্থ নহ'ব।
অহ বো মানে বাইদেউ কি হল মনে মনে কি প্ল্যান করে আছ মইনো আর কি প্ল্যান করিম এইখন ঘর তো মনে মনে বহুত প্ল্যানিং এ চলি আছে মইনো মনে মনে কি মান ডাঙর প্ল্যান করিব পারো এনে নিজর কথাকে কিবা এটা ভাবি আছিল তইনো আর নিজর কথা না ভাবি এখন ঘর আন কারোবার কথা ভাবিবি নে বাৰু কি হল বৰ আচৰিত হৈ চালি যে মই কিবা ভুল কলো নে তোৰ সন্মান লাঘৱ কৰিলো বৌ বাইদেউ এইখন ঘৰৰ বেয়া হোৱাকৈ মই সজ্ঞানে কোনোদিনে একো কামেই কৰা নাই বাপৰে মইনো তোক তেনেকৈ ক'বলৈ কোন মইতো এইখন ঘৰত সৌ সিদিনাহে আহিছোঁ তহঁতো এইখন ঘৰ পুৰণা মানুহ আচল মানুহ মইনো কেতিয়া তেনেকৈ ক'লো ছাৰ আধা এইটো ফেমিলিৰ তহঁত হলি অতি বিশ্বাসী অতি মৰমৰ মানুহ ইয়াত তহঁতৰ বিৰুদ্ধে বা কাৰোবাৰ বিপক্ষে কিবা ক'বলৈ গ'লে মইহে বিপদত পৰিব লাগিব নহয়নে সেইকাৰণে মই এটা কথা ভাবিছোঁ আজিৰ পৰা কিবা কৰিবলগীয়া হ'লে বা কিবা ভাবিলেও প্ৰথমতে মই তহঁতৰ লগত আলোচনা কৰিম আৰু তই কেনে দেখ মই মানে মই একো বুজা নাই আপুনি মোক কিয় এইবোৰ কথা কৈ আছে কি ভুল কৰিলোঁ মই বাইদেউ নাই নাই তই কি ভুল কৰিবি কিয় কৰিবি কিন্তু মই তোক এটা কথা কৈ থ'ব বিচাৰিছোঁ চা মই তোৰ ডাঙৰ বা মাজু বৌ নহয় তহঁতৰ লগততো ভালকৈ বুজা বুজি ৰাখিবই লাগিব আৰু এইখন ঘৰত ভালকৈ চলিবলৈ হ'লে ডাঙৰ দা ডাঙৰ বৌ অপ্ৰিয় ভাজন হ'ব নোৱাৰি নহয়নে আরে তই এনেকৈ চাই হলি যে মইতো নতুন বোৱাৰী তহঁতেই শিকাই বুজাই ল'ব লাগিব কি হ'ল একেবাৰে ৰোমান্টিক যেন লাগিছে যে নহ'ম কিয় মই একেবাৰে সন্মোহিত হৈ পৰিছোঁ রামকসম বাবুয়া নেই নেই মতলব মতলব অন্দর মে এক ছাপ হন্দর মেকে সোমাল হ্যাঁ এরো কেনেকে সোমাল এসাই ঘুস গিয়া আর তো চাই থাকি নাই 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 এতিয়া যদি মই কলিং বেল বজাই দিও তেও যদি দুয়ারখন খুলিবলে দৌড়ি আহতে ভরি মেলাই ধরে নেই নেই ও বহুত হি হারামি সাপ হ্যাঁ একদম ডাকেলা ইমান ডাঙর সাপ এটি নে মুসরা গুন টেটেরি কি করো এতিয়া ফোন ফোন কি করো হ্যাঁ নাই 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 তেও যদি ফোনটো করবাত থই আন করবাত আছে রিং হওয়ার লগে লগে দৌড়ি আহি যদি সেই দীঘলিয়া বিধর ঘাট
कोई प्रॉब्लम नहीं होगा, आप फोन कीजिए ना। तो आपको गारंटी दी बुलाई छ ए बबुआ, अब का करेगा? क्या करेगा? हां पाई पाई करू का पाई ए नकिनो केने के सम्मोहित करबो लागे तोराई भलके जाने। एक मिनट रोमांटिक হৈ পৰে নহব ন কিয়? মই যদি এডাল সাপ হয় যদি তেওঁক নিৰিয়াই ধৰিব পাৰিলোহেঁতেন। একেবাৰে ৰোমান্টিক যেন লাগিছে যে। নহম কিয়? মই একেবাৰে সন্মোহিত হৈ পৰিছো। ইমান ধুনীয়া মিউজিক বজাইছা তুমি। মই ক'ত বজালো? তুমিহে বজালা। মই নহলেহে তো যজ্ঞই হ'ব। ই যজ্ঞে তোমাকে মিউজিক শুনাই? এক মিনিট। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।